835 গৰাকীয়ে চাকৰি জুলাই মাহৰ ফাস্ট উইকত পাব। এই গোটেইখিনি লৈ গৈ হ'ল 89,000। গতিকে আৰু 11,000 চাকৰি দিলে 1,00,000 হয়। কিন্তু বিভিন্ন জেগাত অভাৰলেপিং থকা কাৰণে আমি জুলাই মাহত আৰু এটা আমি এডভাৰ্টাইজ ওলাব খুজিছোঁ য'ত 22,776টা পোষ্ট থাকিব। তাৰমানে অভাৰলেপিং ৱেটিং লিষ্ট যিটো আপোনালোকে মাজে মাজে কৈ থাকে যে 1,00,000 নহ'ব, চৰকাৰৰ পুঁজি নাই কাৰণে 1,00,000 দিয়া নাই, এই গোটেই সম্ভাৱনা নাকচ কৰি কোনোবা যদি মাজত চাকৰি পাই চাকৰি এৰিও গৈছে সেই গোটেইবিলাক কাভাৰ কৰি আমি 22,765টা পদৰ এডিশ্যনেল আমি এডভাৰ্টাইজমেণ্ট উলিয়াবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তাৰ বিভাগকেইটা হ'ব অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ তিনিওটা কোম্পেনীত 2,500 পোষ্ট, যিটো নতুন বিজ্ঞাপন ওলাব জুলাই মাহৰ শেষ সপ্তাহত। কৃষি বিভাগত যিটো আমাৰ এটা পোষ্ট আছে, এইটো কি বুলি কয়, হেমা যিখিনি এক্সটেনশ্যন এচিষ্টেণ্ট বুলি কোৱা হয়, তাতে আমাৰ 2,500 পোষ্ট ওলাব, 2,500, এইটো গ্ৰেড 3 পোষ্ট হয়, গ্ৰাম সেৱক বুলি যিটো কোৱা হয়। পুলিচত আৰু 2,000 পোষ্ট ওলাব, স্বাস্থ্য বিভাগত আৰু 600 পোষ্ট ওলাব, গ্ৰেড 3 অসম চৰকাৰৰ বিভিন্ন বিভাগত ওলাব 2,519টা, গ্ৰেড 4 বিভিন্ন বিভাগত ওলাব 1,347টা, পঞ্চায়ত এণ্ড গ্ৰামোন্নয়ন বিভাগত পঞ্চায়ত ছেক্ৰেটেৰীকে আদি কৰি বিভিন্ন পদ তিনিওটা ক্ষেত্ৰতে এলিমেণ্টেৰী, হায়াৰ ছেকেণ্ডেৰী আৰু হায়াৰক লৈ আৰু পোষ্ট ওলাব 10,219টা। তাৰমানে 1,00,000 নিযুক্তিৰ বিপৰীতে আমি 1,00,000 প্ৰায় 15,000 আমি নিযুক্তি কৰিম, যাতে কোনোবা অভাৰলেপিং ৱেটিং লিষ্ট হ'লেও এট দ্য এণ্ড অফ দ্য ডে ইট ইজ একজেক্টলি 1,00,000 আৰু সেই পৰ্যায়ত আমি যাব পাৰোঁ।